আজি আৰু যোৱাকালি আমি কেইবাখনো মিটিং কৰিলোঁ। প্ৰত্যেকখন সভাতে আমি ৰাইজৰ আৰু শাখা সভাবিলাকৰ পৰা এটা বৰ সঁহাৰি এইকাৰণে পালোঁ যে আমি যিটো ডিজিটেল প্ৰজেক্ট কৰিব ওলাইছোঁ অসমীয়া সাহিত্যৰ, সেইটোত আটাইয়ে জড়িত হ'ব। লগতে নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীবিলাকো মিটিঙত পাইছোঁ, সেইটো এটা বৰ ভাল খবৰ। তেওঁলোকৰ সাহিত্য অভিমুখী হৈছে আৰু অসমীয়া ভাষা সংস্কৃতিৰ সকলো ধৰণৰ অনুষ্ঠানত তেওঁলোক জড়িত হোৱাৰ পৰিকল্পনা কৰিছে। ছাৰ, যিহেতু মিঞা মিউজিয়ামৰ ক্ষেত্ৰত গোটেই অসম ওলোপা হৈ আছে, অসম সাহিত্য সভাৰ স্থিতি কি? মই আগে পিছে বহুবাৰ কৈছোঁ কথাটো যে অসম সাহিত্য সভা এখন জাতীয় মঞ্চ। কোনোবাই কিবা ব্যক্তিগত কথা বা উদ্দেশ্য, ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিতভাৱে বা নিজৰ বা কোনোবা দলৰ বা কোনোবা গ্ৰুপৰ লাভৰ কাৰণে কিছুমান কথা পাতিলেই অসম সাহিত্য সভাৰ নিচিনা জাতীয় মঞ্চ এখনে তাত জাপ মাৰি উঠিব লাগিব বুলি কোনো কথা নাই। মই ভাবোঁ যে অসমৰ জাতীয় কণ্ঠস্বৰ হ'ল অসম সাহিত্য সভা। আজি 103 বছৰৰ পৰা এটা বৃহৎ দায়িত্ব এটা লৈ আহিছে, এইটো হ'ল জাতি গঠন প্ৰক্ৰিয়া সুন্দৰ আৰু সুচাৰুৰূপে চলাই নিয়াত আৰু আগভাগ লোৱাত অসম সাহিত্য সভা জড়িত হৈ আছে। মই ভাবোঁ অসমৰ বিভিন্ন জাতি জনগোষ্ঠী আমি একেলগ হৈ কেনেকৈ অসমক অন্যান্য ঠাইৰ তুলনাত আগবঢ়াই নিব পাৰোঁ, মোৰ কথা হ'ল অসম সাহিত্য সভাই সেই কামত ব্ৰতী হ'ব লাগিব আৰু সেই কামত ব্ৰতী হোৱাৰ অংগীকাৰ কৰিছে।